নমস্কাৰ বন্ধুসকল টেক একাডেমীৰ এটা নতুন সেশনলৈ সকলোকে স্বাগতম আজিৰ এই ভিডিঅ'টোত আমি গুৱাহাটী হাই কোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামিনেশ্যনত আহিব পৰা ইংলিছৰ কিছুমান কুৱেশ্যনছ ডিসকাস কৰিম এতিয়া যেহেতু হাই কোৰ্টৰ এই এক্সামিনেশ্যনটোত আউট অফ 100 মাৰ্ক 50 মাৰ্কৰ ইংলিছৰ এই কুৱেশ্যন আহিব সো হেহে ইংলিছৰ ইম্পৰ্টেন্সটো মই আপোনালোকক বেলেগকৈ বুজাবৰ কোনো দৰকাৰ নাই আপোনালোকে সকলোৱে গম পাইছে সো হেহে আমি তাত দেখিবলৈ পাইছো যে বিভিন্ন ধৰণৰ কোৱেশ্যন আহিছে ইংলিছৰ হোমোনিম এন্টোনিম সিনোনিম এবিলাকটো তো কমন আহিছে তাৰ লগতে জাম্বল সেন্টেন্সেস ফিল ইন দ্য ব্ল্যাঙ্কস বা ফ্ৰেজেস এন্ড ইডিয়মছ এনেকুৱা বিভিন্ন ধৰণৰ কোৱেশ্যনছ আহিছে সো হেহে আমি এই সিৰিজটোত চেষ্টা কৰিছো যে আমি মিক্সাৰ অফ কোৱেশ্যনছ আপোনালোকৰ আগত দাঙি ধৰো যত আমি সকলো ধৰণৰ কোৱেশ্যনছ লবলৈ চেষ্টা কৰিছো আৰু ইয়াত যিবিলাক কোৱেশ্যনছ আমি মানে ডিসকাস কৰিছো সেই কোৱেশ্যন বিলাক বৰ্তমান সময়ৰ বিভিন্ন এক্সামৰ প্যাটাৰ্ন চাই চিটি ভাল ধৰণে চালিজেৰি ৰেডি কৰা কিছুমান কোৱেশ্যনছ হয় সো এই কোৱেশ্যনছ বিলাকে আপোনাক ডেফিনেটলি হেল্প কৰিব আৰু যদিহে আপুনি ইয়াৰ আগতো এটা ভিডিও দিয়া হৈছে আপুনি যদিহে এই ভিডিওটো চোৱা নাই তেন্তে ডু ওয়াচ দ্যাট ভিডিও তেতিয়া আপোনাৰ এই পিছৰ ভিডিওটোৰ ৰেফাৰেন্সটো পোৱাত সহজ হ'ব আৰু তাৰ লগতে যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে ডু সাবস্ক্ৰাইব টু আৱাৰ চেনেল আমি বিভিন্ন ধৰণৰ গভৰ্নমেন্ট জব এক্সামিনেশ্যনৰ প্ৰিপাৰেচনৰ বাবে ইউজফুল ভিডিওজ বনাও আৰু তাৰ লগতে যদিহে আপুনি এই ভিডিওত ডিসকাস কৰা কোৱেশ্যন বিলাক এজ পিডিএফ পাব বিচাৰে তেতিয়া হলে আপুনি আমাৰ টেলিগ্ৰামৰ গ্ৰুপত জয়েন কৰিব পাৰে আমাৰ গ্ৰুপৰ জয়েনিংৰ যে লিংক আছে হেয়া ভিডিও ডেসক্ৰিপচনতে দিয়া আছে টেলিগ্ৰামৰ গ্ৰুপত আমি এই কোৱেশ্যনছ বিলাকৰ লগতে কিছুমান এডিশনাল কোৱেশ্যনছ দিও আপোনালোকৰ প্ৰেক্টিছৰ বাবে আৰু তাতে আমি ৰেগুলাৰ বেসিছত কিছুমান কুইজ মোডৰ কোৱেশ্যনছো দিও যিবিলাক আপুনি ইনস্ট্যান্টলি আনসাৰ কৰি তাৰ পৰা কিছুমান ইনফৰমেশন পাব পাৰে সো ডু জয়েন দ্য টেলিগ্ৰাম গ্ৰুপ ইট উইল বি হেল্পফুল ফৰ ইউ এতিয়া বেছি কথাত সময় নষ্ট নকৰি সিধা আমি প্ৰশ্নবিলাকলৈ আগবাঢ়ো আজিৰ প্ৰথম প্ৰশ্নটো আমি চাওঁছোন প্ৰথম প্ৰশ্নটো আছে এটা এৰৰ ডিটেকচনৰ প্ৰশ্ন ইয়াতে মই বেলেগকৈ লিখি দিয়া নাই এৰৰ ডিটেকচন বুলি হয়তো আপোনালোকে বুজি পাইছে তো কি আছে কোৱেশ্যনটো আই কট আ হোৱাইট কেট ৰাসলিং নিয়াৰ বিনিথ মাই ৰুম তো ইয়াতে আমাৰ এৰৰটো কোনখিনিত আছে এৰৰটো আছে এইখিনিত বিনিথ নহয় বিনিথটো কাৰেক্ট প্ৰিপজিশন নহব ইয়াত বহাবৰ বাবে ইয়াত আমি বিনিথৰ জায়গাত ক'ব লাগিব ইন হা আই কট আ হোৱাইট কেট ৰাসলিং ইন মাই ৰুম তো ইয়াতে error আছে এই পাৰ্টটো তো ডি উইল বি দ্য কাৰেক্ট অপচন নেক্সট কোৱেশ্যনলৈ যাম আমি নেক্সট কোৱেশ্যনত কি কৈছে আকৌ এৰৰ ডিটেকচনে আহিছে kids learn a lot by their school activities and homework so এইখিনিতে সেন্টেন্সটো চাবা সেন্টেন্সত কি কৈছে যে kids learn a lot by their by their school activities and homework তো ইয়াতে by to appropriate নহব ইয়াতে আমি by বহাব নোৱাৰো by ঠাত আমি ইয়াত কি ইউজ কৰিব লাগিব আমি ইয়াত ইউজ কৰিব লাগিব from ঠিক আছে kids learn a lot from their school activities and homework so error to যেহেতু সেকেন্ড পাৰ্টত আছিল তো আমাৰ কোনখিনিত থাকিব ইয়াতে কাৰেক্ট অপচনটো হ'ব অপচন ডি a lot by নহয় a lot from হয় so নেক্সট প্ৰশ্নলৈ যাওঁ Next প্ৰশ্নত কি কৈছে if you live in a foreign country you should try and learn language তো ইয়াতে try and learn বুলি ক'লে ভুল হ'ব try to learn language ঠিক আছে try to learn language তো ইয়াতে আমি n টো কাটি দিম n টো কাটি ইয়াত আমি to লগাই দিম try to learn language so ইয়াতে যেহেতু এই পাৰ্টৰ এৰৰ আছিল এই পাৰ্টটো অপচন সি ত আছে so অপচন সি will be the correct option next প্ৰশ্নলৈ যাওঁ next প্ৰশ্নত কি কৈছে Again, another error detection. There are more than 2 million job seekers who are already completed their fitness test for the post since 2020. এইখিনিতে চাবা এই প্ৰশ্নটোত আমাৰ অলৰেডি ইয়াৰ যেটো মানে এৰৰৰ যেটো হিন্ট হয় সেই হিন্টটো কিন্তু কোৱেশ্যনটোতে লুকাই আছে ভাল ধৰণে যদি চোৱা এই কমপ্লিটেড টু ইয়াত কিবা অলপ অড টাইপৰ লগা নাইনে অড কিয় লাগিছে বিকজ এইখিনিতে আৰ দিয়া হৈছে ইয়া যদি তুমি আৰ ইউজ কৰা তাৰ পিছত তুমি কমপ্লিটেড বুলি ক'ব নোৱাৰা ঠিক আছে সো হেহে আমি আৰৰ জায়গাত কি ইউজ কৰিব লাগিব হ্যাভ ইউজ কৰিব লাগিব নাও যদিহে কোনোবাই ভাবিছা ইয়াতে হ্যাজ কি কাৰণে ইউজ নকৰিলে বুলি বিকজ দ্য সাবজেক্ট ইজ কি more than 2 million job seekers হেতু কি হয় প্লুৰেল হয় প্লুৰেল সাবজেক্টত কেতিয়াও হ্যাজ ইউজ নহয় হ্যাভ ইউজ হয় সো হেহে আমি ইয়াতে হ্যাভ ইউজ কৰিছো তো the correct sentence will be
there are more than 2 million job seekers who have already completed their fitness test for the post since 2020 to yate error to ase a to part of so option B will be the correct option ami next question loi jao next question ot ki koise we must take care of one other in times of crisis so ekhinite saba one other boli kole bhul hobo yat ami kobo lagibo one another ezone anjonor thik ase ezone anjonor to one another to correct option to hobo one another aru yate amar correct option or khetrot hoi jabo option D jehetu etu part of error asile to option D will be the correct option next sentence loi jao next sentence ki koise he is as concerned as me regarding the renewed examination schedule to yate error to amar first part tote ase yat me nohoy me jagat kobo lagibo I thik ase to kunkinit error asile jehetu first part of error asile to D will be the correct option ebila kintu olop mane OMR sheet ot fill korte kintu olop careful hoba ha কেতিয়াবা কি হয় যে ইয়াতে যদিও ফার্স্ট পার্টত আছে কিন্তু ফার্স্ট পার্ট টু অপশনত কিন্তু একেবারে লাস্ট অপশনটোতে আছে ফার্স্ট পার্ট বুলি একেবারে গৈ ওএমআর শিটৰ ফার্স্ট যেটো অপশন এ এর যেটো মানে ডট থাকে সেই ডটটোকে সার্কেল কৰি নিদিবা নেক্সট কোয়েশ্চন লৈ যাও আফটার that long afternoon I quietly entered her room and to hand over the packet to her she asked me to sit reluctant তো ইয়াতে এরর টু কোড আছে সাবা এরর টু এই শব্দটোত আছে ঠিক আছে এই শব্দটোত আছে রিলাক্টেন্ট শব্দটো হৈছে এটা এডজেক্টিভ বাট আমি ইয়াতে ইউজ কৰিব লাগিব এডভার্ব তো এডভার্ব ইউজ কৰিব হলে কি কৰিব লাগিব ৰিলাক্টেন্টলি ঠিক আছে ৰিলাক্টেন্টলি কৰিলেহে এটো কারেক্ট হ'ব সো এ উইল বি দ্য কারেক্ট অপশন নেক্সট কোয়েশ্চন লৈ যাও next question ahile one word substitution mane eta শব্দত প্ৰকাশ কৰিব লাগে তো one word substitution first question to কি আছে the inability to obtain adequate sleep মানে জুখৰ টোপনি নোপোৱা বা মানে এনেকুৱা হয় ন বহুত মানুহৰ ৰাতি টোপনি নাহে শুব নোৱাৰে বহুত কিবা কিবি ইস্যুজৰ বাবে শুব নোৱাৰে বা এটো এটা কাইন্ড অফ পিছলৈ এটা কাইন্ড অফ বেমাৰো হৈ যায় যে একো ৰিজন নোহোৱাকৈ টোপনি নাহে তো সেই ইনেবিলিটি বা সেই বেমাৰটো কি বুলি কয় খুদিছে তো সেই বেমাৰটো কোৱা হয় ইনসোমনিয়া বুলি ঠিক আছে সো ইনসোমনিয়া তো অপশন সি উইল বি দ্য কারেক্ট অপশন আমি নেক্সট কোয়েশ্চন লৈ যাও নেক্সট কোয়েশ্চন আনাদার one word substitution হয় a drug or other substance that induces sleep তো এনেকুৱা এটা দৰব বা এনেকুৱা এটা বস্তু যেটোৱে টোপনি আনে এটো কি বুলি কোৱা হয় এটো এটা শব্দত কি বুলি কোৱা হয় খুদিছে তো তার কারেক্ট অপশন তো হয় সেডেটিভ ঠিক আছে সেডেটিভ বুলি কোৱা হয় এই গৰু বা এনেকুৱা জীবজন্তু বেহুশ কৰিবৰ কাৰণে কেতিয়াবা হয়তো ডক্টৰে জি মানে মেডিসিন দিয়ে তো শুনিছা সেডেটিভ দিয়ে বুলি কয় সেডেটিভ দিয়া হয় তো সেই সেডেটিভ মানে কি টোপনি আনিবৰ বাবে বা বেহুশ কৰিবৰ বাবে সেডেটিভস ইউজ কৰা হয় নেক্সট কোয়েশ্চন লৈ যাও next question কি কৈছে a sudden violent event that brings about great loss or destruction তো ইয়াতে আমাৰ চাৰিটা অপশনছৰ ভিতৰত চাৰিটা অপশনছৰ ভিতৰত কারেক্ট অপশনটো হৈ যাব কি ক্যাটাস্ট্রফি ঠিক আছে এনেকুৱা এটা মানে একদম ডিজাস্টারাস বস্তু যিটোৰ পৰা বহুত কিবা কিবি চেঞ্জ হল ফৰ বেড ভালৰ কাৰণে নহয় ভালৰ কাৰণে চেঞ্জ হোৱাটো কিন্তু ক্যাটাস্ট্রফি নকয় ঠিক আছে বেয়াৰ কাৰণে চেঞ্জ হোৱাটো ক্যাটাস্ট্রফি বুলি কোৱা হয় next ahile someone who has too much admiration for himself or herself মানে এনেকুৱা এজন মানুহ জনে নিজক বহুত বেছি মানে এডমায়াৰ কৰে বহুত বেছি ভাল পায় মানে বহুতে বেছি মানে নিজকে মানে বহুত বেছি ভাল বুলি ভাবে ভাল পায় এনেকুৱা মানুহক কি বুলি কোৱা হয় গুদিছে so out of the four options the correct option will be narcissist okay next question লৈ যাও ইয়াতে আমি গুটেই বিলাক অপশন ডিসকাস কৰা নাই because মই আগৰ ভিডিওটো কৈছো এটো ভিডিওটো কৈছো যে ইয়াতে আমাৰ টার্গেট আছে টু অ্যাচিভ ম্যাক্সিমাম নাম্বার অফ কোয়েশ্চনস আমি ইয়াতে নাম্বার অফ কোয়েশ্চনছত অলপ বেছি গুৰুত্ব দিছো যেহেতু গুটেখিনি অপশনস আমি ডিসকাস কৰিলে নাম্বার অফ কোয়েশ্চনটো অলপ কম হৈ যায় যেহেতু টাইমৰ অলপ লিমিটেশন থাকে তো হেহে ইয়াতে আমি গুটেবিলাক অপশনস মানে এক্সপ্লেইন কৰা নাই ঠিক আছে কিন্তু বাকি বিলাক ভিডিওত
আমাৰ বেলেগবোৰ ভিডিঅ'ত আপোনালোকে গোটেইবোৰ অপচনৰ এক্সপ্লেনেশ্যন ভাল ধৰণে পাই যাব ঠিক আছে সো ইয়াতে কি কৈছে working or operating quickly and effectively in an organized way তো ভাল ধৰণে একদম অৰ্গেনাইজড হৈ মেলি কিবা এটা মানে কাম একদম মানে কি কয় এফিশিয়েন্টলি কৰা এফিশিয়েন্টলি মানে এটো আৰু এফিশিয়েন্টে হয় ইয়াৰ আনসাৰটো তো ইয়াক এফিশিয়েন্ট বুলি কোৱা হয় ঠিক আছে তো অপশন ডি উইল বি দা কারেক্ট অপশন আমি নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্নত কি কৈছে a person engaged in or trained for space flight স্পেচত যোৱা মানুহক কি বুলি কয় যোন স্পেচলৈ যায় স্পেচ ফ্লাইটত যোৱা মানুহক কোৱা হয় কি এষ্ট্ৰোনটস তো ইয়াতে আমাৰ কারেক্ট অপশনটো হৈ গল অপশন ডি এষ্ট্ৰোনট নেক্সট কোৱেশ্চনত আছে হ্যাপেনিং ৰিপিটেডলি কিবা এটা বস্তু যেটো ৰিপিটেডলি বাৰে বাৰে হৈ আছে তো ৰিপিটেডলি তো কি কোৱা হয় এতিয়া ইয়াতে আমাৰ আউট অফ দ্য 4 অপশনস কারেক্ট অপশনটো হ'ব ৰেকাৰেন্ট ঠিক আছে যেনেকৈ আমাৰ এতিয়া এই ঘৰত বহুতৰ ঘৰত এইবিলাক এলআইসি বা এনেকুৱা ধৰণৰ কিবা আৰডি কৰে ন আৰডি কৰা বুলি কোৱা হয় আৰডি খুলে তো আৰডি খুলে মানে কি ৰেকাৰিং ডেপোজিট কি ৰেকাৰিং মানে কি হয় এটো ৰিপিট হৈ থাকে এভৰি মান্থ মানে ৰিপিট কৰি দি থকা হয় বা এভৰি ইয়াৰ দি থকা হয় তো দ্যাট ইজ ওয়াই ইট ইজ কল্ড ৰেকাৰিং ডেপোজিট তো ঠিক তেনেকৈ ইয়াতে এটো ৰেকাৰেন্ট এইবিলাক সেম ওয়াৰ্ডে হয় নেক্সট আহিলে আ কিপাৰ or custodian of museum or other collection এনেকুৱা এজন মানুহ যোনে মিউজিয়াম বা কিবা কালেকশনৰ কিপাৰ হয় তেওঁ কি বুলি কোৱা হয় তেওঁ কোৱা হয় কিউৰেটৰ বুলি অপশন সি উইল বি দ্য কারেক্ট অপশন কিউৰেটৰ নেক্সট আহিলে idioms and phrases তো apple of discord মানে কি ইয়াত যদিও এপলৰ নামটো এপল শব্দটো আছে বাট ইট হেজ নাথিং টু ডু উইথ এপল হা তো ইয়াতে এপল অফ ডিসকৰ্ড বুলি কাক কোৱা হয় মানে বিবাদৰ কেন্দ্ৰ মানে একদম ধৰি লোৱা কিবা এটা টপিক যেটো টপিকৰ ওপৰত কাজিয়া হৈ আছে যেটো ধৰি লোৱা এটা বস্তু যেটো বস্তুৰ ওপৰত কাজিয়া হৈ আছে মানে ধৰি লোৱা এনেকুৱা হয় ন যে ব্ৰাদাৰ্ছৰ মাজত মাটিক লৈ বহুত কাজিয়া থাকে তো ক'ব পাৰা যে that certain piece of land is an apple of discord between the two brothers হয়নে তো এপল অফ ডিসকৰ্ড মানে হৈছে এনেকুৱা এটা বস্তু যেটোৰ পৰা বহুত বেছি প্ৰবলেমছ ক্ৰিয়েট হৈছে বা প্ৰবলেমৰ একদম মানে জটকুটৰ ঘাই বুলি যেটো কয় তো ইয়াতে আমাৰ কারেক্ট অপশন হ'ব বোন অফ কন্টেনশন নেক্সট আহিলে ব্ৰেক এ লেগ বুলি কি কোৱা হয় ব্ৰেক এ লেগ বুলি কেতিয়া কোৱা হয় যেতিয়া কাৰোবাক গুড লাক উইশ কৰিব থাকে আমি কওঁ ন গো ব্ৰেক এ লেগ তো গো ব্ৰেক এ লেগ মানে কি কাৰোবাক গুড লাক উইশ কৰা তো ইয়াতে অপশন বি উইল বি দ্য কারেক্ট অপশন নেক্সট কোৱেশ্চনলৈ যাও নেক্সট কোৱেশ্চনত কি কৈছে ফিট এজ ফিডল মানে একো নহয় বা তেনেকুৱা বুজোৱা হয় যে এজন মানুহ যোন ফিজিক্যালি যথেষ্ট ফিজিক্যালি পুৰা মানে একদম হেলদি ফিট তেনেকুৱা মানুহক কোৱা হয় ফিট এজ ফিডল তো ফিট এজ ফিডলৰ কারেক্ট অপশনটো হ'ব আমাৰ আউট অফ দ্য 4 অপশনস অপশন 1 অপশন এ ইন গুড হেলথ ঠিক আছে নেক্সট কোৱেশ্চনলৈ যাও নেক্সট কোৱেশ্চনত কি কৈছে কাটিং কৰ্নাৰ্স মানে কি এই সাইড গিটা কাটি দিয়া নেকি সাইড গিটা কাটি দিয়া নহয় কাটিং কৰ্নাৰ্স মানে হল ধৰা কিবা এটা কাম মানে একদম লৰালৰিত কুইকলি কৰিব বিচৰা বা কিবা এটা কাম ধৰি লোৱা কৰি আছা তুমি সেই কামটো মানে কম খৰচত শেষ কৰিব বিচাৰিছা আৰু মানে আৰু খৰচ নকৰো আৰু যেনে তেনে কম খৰচতে মানে কামটো নিপটাব লাগে হেতু কোৱা হয় টু কাট কৰ্নাৰ্স হা তো ইয়াতে আমাৰ আউট অফ দ্য 4 অপশনস কারেক্ট অপশনটো হ'ব অপশন বি to do something quickly or cheaply often at the expense of quality or safety মানে তুমি কোৱালিটিৰ লগত কম্প্ৰমাইজ কৰা হয় ঠিক আছে নেক্সট আহিলে spill the beans let the cat out of the bag এনেকুৱা ধৰণৰ যিবিলাক idioms হয় তাৰ মিনিং কেৱল এটাই হয় এনেকুৱা এটা কথা যেটো মানে সবে নাজানিছিলে যেটো সিক্ৰেট আছিলে হে সিক্ৰেটটো সবৰ আগত একেবাৰে খোলা কৰি দিয়া সবৰ আগত কৈ দিয়া ঠিক আছে তো spill the beans or option to correct option to hobo amar disclose the secrets accidentally next ahile on the straight and narrow mane ki kiba eta bostu ekdom sidha sidhi koa ekdom khara koa sidha sidhi koa boli koa hoy je to hetue hoise on the straight and narrow so yate amar out of the 4 options correct option to hobo option B the straightforward and ethically accepted by acceptable next ahile pass
পাস দ্য বাক বাক মানে কি মানি হয়নে পাস দ্য বাক মানে কিন্তু পয়সা দিয়া নহয় হা পাস দ্য বাক মানে হৈছে কিবা এটা ব্লেম বা কিবা এটা দুখ কিবা এটা গিল্ট হেতু যেটো তোমাৰ ওপৰত আহিছিলে তুমি বেলেগ কাৰোবালে ঠেলি দিলা নিজৰ দুখটো বেলেগলে ঠেলি দিয়া পাস দ্য বাক তো ইয়াতে আমাৰ out of the 4 options option C will be the correct one blaming another person ha ene lagibo pare providing essential service to correct hoy niki but hetu nohoy next amar ahile eta clause test eta clause test mane ki okole jana je ei paragraph tut kisuman places kisuman thai khali ase he thai bilakot ami jitu appropriate word hoy he word to bohabo lage to first sentence tut ki khali ase sao dash the breakfast table the next morning there was no sign of my wife to yate option jot ase on above upon and at so out of the 4 options option D will be the correct one at the breakfast table the next morning there was no sign of my wife next ahile I dash she was sleeping late I dash she was sleeping late तो याते options আছে accepted decided examined concluded तो out of the 4 options again option D will be the correct one concluded মানে কি kind of assumed বা মই এটো ধৰি ললো বা এটো ভাবি ললো এনেকে কব পাৰা তো concluded will be the correct word to put there next ahile 3 আমাৰ কি আছে খালি জাগাটোত but gladolia upon being questioned only dash her head etia yate options ase adjusted rotated shook stirred out of the 4 options only option C will be the appropriate one to put here to sentence to hoy jabo but gladolia upon being questioned only shook her head mane kebol mutu eneke jukarile thik ase next ahile 4 ot amar ki ase shook her head dash something and turned the whites of her eyes up to the ceiling to dash something ot ki yat appropriate hobo ami sao options ase mugged muffed mutilated muttered to yate amar correct option to hoy jabo option D muttered mane ki eneke mukhor bitorte kiba bhurburai kiba eta kotha kwa jitu tumi clearly khuni na pala he tenekwa dhoronor heri tu kwa hoy muttered boli to muttered something and turned the whites of her eyes up to the ceiling next ahu amar last or to khali thai loi ki ase yate I was glad when the meal was dash hurried to the library for another try at that story so out of the 4 options option B will be the correct one I was glad when the meal was over ঠিক আছে নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন লৈ যাওঁ ইয়াৰ পিছৰ কোৱেশ্চনত কি কৈছে এন্টনিম মানে কি অপোজিট হৈদিছে তো ফাৰ্স্ট ওয়ার্ডটো আছে আমাৰ ৰেকলেস মানে কি কাইন্ড অফ কেয়ারলেস একেবাৰে ধ্যান নলোৱা যাৰ একো মানে খবৰ নাই একেবাৰে মানে একো ধ্যান নলোৱা আৰু ঠিক আছে সো অপশন আছে হিডলেস ব্ৰাছ ডেয়াৰিং আৰু কশিয়াস তো যেহেতু অপোজিট হৈদিছে অপোজিট হ'ব কশিয়াস জনে বহুত বেছি কেয়ারফুলি কশিয়াসলি মানে কাম কৰে তো হেতু হৈ গল ৰেকলেছৰ অপোজিট নেক্সট আহিলে টেন্সড মানে কি কিবা এটা বস্তুলৈ বহুত বেছি টেনশন লৈ থকা কিবা এটা বস্তুলৈ স্ট্ৰেস হৈ থকা তো টেন্সৰ অপোজিট হলে কি হ'ব টেন্সৰ অপোজিট হ'ব ৰিলেক্সড নেক্সট আহিলে চিভেলৰাছ तो chivalrous माने की chivalrous माने you can say gentlemanly or माने की कय to proudly not exactly proudly but gallantly বুলি কব পাৰা towards women ha মানে এনেকুৱা gentlemanly behavior towards women বুলি কব পাৰা তো options আছে ইয়াতে annoyed valiant cowardly আৰু indignant তো out of the 4 options option C will be the most appropriate one cowardly ঠিক আছে so that was it এটোই আছিল আজিৰ শেষ প্ৰশ্ন আজিৰ বাবে ভিডিওটো আমি ইমানতে সামৰণি মাৰিম যদিহে আপুনি ভিডিওটো চাই ভাল পালে তেন্তে ভিডিওটো এটা লাইক কৰিব আৰু লগতে আমাক কমেন্টছত জনাব আৰু যদিহে আপুনি ভাল পাইছে তেতিয়াহলে আপোনাৰ ফ্ৰেণ্ডৰ লগতো ভিডিওটো শেয়াৰ কৰিব আৰু এতিয়ালৈকে যদি আপুনি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই দেন ডু সাবস্ক্ৰাইব টু আৱাৰ চেনেল আৰু লগতে আমাৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিব
আমি এনেকুৱা আৰু ভিডিঅ'জ আনি থাকিম টিল দেন বাই বাই